নমস্কাৰ এতিয়া বাতৰিলে আপোনালোকক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল বাজেট অধিৱেশন চলি আছে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ভাষণ প্ৰদান কৰি আছে আমি পোনপটীয়া সম্প্ৰচাৰত আপোনালোকক লৈ গৈছোঁ নাম কৈছে যে খিলঞ্জীয়া মানুহ বাট পৰি গৈছে আমি ইমিডিয়েটলি চাম তিনিটা কণ্ডিশ্যন ভূমিহীন হ'ব লাগিব খিলঞ্জীয়া হ'ব লাগিব আৰু তেওঁলোক এটা লেভেলতকৈ আৰ্থিক উপাৰ্জন বেছি হ'ব নালাগে আৰু লেভেলটো জিলাই জিলাই বেলেগ ডিব্ৰুগড়ত বেলেগ হ'ব শিৱসাগৰত বেলেগ হ'ব সেইকাৰণে আৰু মই যিসকল সংখ্যালঘুৰ মানুহে নাম বচুন্ধৰাত অহা নাই তেওঁলোকৰ ক্ষেত্ৰত আমি মাতি নিদিওঁ বুলি কতো কোৱা নাই সেইটো ভুল মেছেজ যাব নালাগে কিন্তু বচুন্ধৰাত নহয় আপোনালোকে নৰ্মেল এল এছ চিত লৈ আহক কোনোবা গৰীয়া মানুহে পোৱা নাই মৰিয়া মানুহে পোৱা নাই বিধায়কজন এল এছ চিৰ মেম্বাৰ তেওঁ এল এছ চিত লৈ আহক প্ৰত্যেক মাহত এখন এল এছ চিৰ বৈঠক হয় আৰু দি থাকক এইটো বচুন্ধৰাটোৰ কাৰণেহে বচুন্ধৰা বাকীতো লেণ্ড এলটমেণ্টটো বন্ধ হৈ যোৱা নাই লেণ্ড এলটমেণ্ট চলি থাকিব তৃতীয় কথা এতিয়া আমি ভি জি আৰ পি জি আৰত বহি থকা মানুহখিনিকো কেনেকে আমি মাটিৰ পট্টা দিব পাৰো এইটো আমাৰ নেক্সট জেনেৰেশ্যন ৰিফৰ্ম অহা কিছুদিনৰ ভিতৰতে এন চি মাটিখিনি কেডেষ্টেল আমি কৰি পেলাম তেতিয়া আৰু এক লাখ মান মানুহে মাটিৰ পট্টা পাব যেতিয়া নন কেডে গতিকে বচুন ধৰাটো দহ বছৰ চলিব লাগিব কাৰণ ইমান দিন ভূমি ৰিফৰ্ম হোৱাই নাই এহেজাৰ গাঁও নন কেডেষ্ট্ৰেল হৈ আছিল এতিয়া কেডেষ্ট্ৰেল হ'ব কেডেষ্ট্ৰেলৰ কাম চলি আছে ড্ৰোন মেপিং চলি আছে কেডেষ্ট্ৰেলৰ পিছত তেওঁলোকে পাব তাৰ পিছত বচুন্ধৰাত কাম আছে এজমালি পট্টাবোৰ ভাঙি পেলাই আমি ইণ্ডিভিজুৱেল মাটিৰ পট্টা দিয়া যাতে ভায়েক ককায়েকৰ মাজত মাটিৰ কাজিয়া কমি যায় আমি ইমানলৈকে চিন্তা কৰিছোঁ যে এজমালি পট্টাবিলাকৰ কাৰণে ভায়েক ককায়েকৰ কাজিয়া লাগে বচুন্ধৰত আছে যে এজমালি পট্টাবিলাক আমি ভাঙি দিম যাতে এজন মানুহে এজন মানুহৰ গৰাকী হব পাৰে এন চি ভিলেজ বিলাক দিম তাৰ পিছত আমি কৰিব খুজিছো কত ভি জি আৰ পি জি আৰত এটা নমছৰ ভিতৰত তেওঁলোকক আমি দিব খুজিছো বি টি আৰত আৰু ইটি বিষ্মতাৰী কি নাম লৈ এইটো তাতো আৰম্ভ হৈছে তাতো বহুত মানুহে এতিয়া মাটিৰ পট্টা পাব যিখিনি তাৰ থলুৱা মানুহ আছিলে গতিকে এটা ডাঙৰ লেণ্ড ৰিফৰ্মৰ কাম আৰম্ভ হৈছে আৰু মইতো ভাবোঁ যে মনোৰঞ্জন তালুকদাৰ দৰে সন্মানীয় বিধায়ক যোনে লেণ্ড ৰিফৰ্মৰ কাৰণে ইমান দিন আন্দোলন কৰিলে কম কৰি হলেও দুই লাখ মানুহক দিব পৰাটো আপোনালোকেতো এইটোতো সমৰ্থন দিব লাগে ইৰেচপেক্টিভ অফ পলিটিকেল লাইফ গতিকে আৰু মই এইটো কৈছো পি আৰ এফ টি আৰ এফক ভাঙি মাটি দিয়াটো এইটো আমাৰ বচুন ধৰাৰ লক্ষ্য নহয় নাছিলেই ফাইনেলি মই এটা কথা কৈ সামৰণি মাৰিছো যে স্বৰৰ মাটিখিনি লৈ মই উদ্বিগ্ন কেইদিনমান আগতে আমি ওৰাঙৰ পৰা মানুহ কিছুমানক এভিকশ্যন কৰিলো এভিকশ্যন কৰি আমি তেওঁলোকক লাহৰি ঘাটত পট্টা দিব খুজিলো আমচুৰ লগতো মোৰ কথা হ'ল পিছত মোক দিছে কলেছাৰ এইবিলাকতো মাতব্বৰে ৰাখি দিছে মাটি লাহৰি ঘাটৰ বিধায়কো মই নকওঁ আৰু যে তেওঁকো মই মাতি আনিলো যে মাতব্যৰ বাইছজন বাইছজন মাতব্যৰে দুহেজাৰ বিঘা মাতি ৰাখি থৈ দিছে আৰু দীৰ্ঘীণ মুছলিম মানুহবিলাকে যেতিয়া তাত গৈ বহে এটাক পিতে তাতো এতিয়া মাতব্যৰ লগত আমি ফাইট কৰি আছো মৰিগাঁৱত আৰু মাতব্যৰ কেইজনে পলিটিকেল প্ৰটেকশ্যন পায় এতিয়া মই মাতব্যৰ কেইজনক চাহ খাব মাতিছো মোৰ তাত একেদিনাই যাতে মেইন চুইচটো টাইট কৰি পঠাব পাৰোঁ একোজন মাতব্যৰে স্বৰত কিমান বিঘা বিঘা মাটি লৈ আছে গতিকে স্বৰত যদি ভূমি লেখন হয় আৰু দুখীয়া দৰিদ্ৰ মানুহক যদি মাটিখিনি দিব পাৰোঁ তাত মোৰ কোনো আপত্তি নাই কিন্তু তাৰ কাৰণে কংগ্ৰেছৰ দিনত ভূমি লেখনৰ কামেই নহ'ল চৰত একোৱেই নহ'ল কংগ্ৰেছ শব্দটো বেয়া পালে বাদ দি দিছো যে আগৰ চৰকাৰ দিনত একো নহ'ল এতিয়া মাজুলীত এইবাৰ আপোনালোকে ভুৱন গাম ডাঙৰীয়াই ক'ব মাজুলীত কিমান বেনিফিট হৈছে মিছন বসুন্ধৰত দহ নে বাৰ হাজাৰ ন আজিত তেওঁ নাই হ'ব হা দহ হাজাৰ মাজুলীত দহ হাজাৰ মানুহে মাটিৰ পট্টা পাইছে এই বসুন্ধৰত আপোনালোকে তাৰ ইম্পেক্টটো বুজি পোৱা নাই আৰু চব ছেডল ট্ৰাইব চব ছেডল ট্ৰাইব মানুহে সেইকাৰণে চৰৰ মাটিটো মাতব্বৰৰ পৰা মুক্তি কৰাটো আমাৰ এটা ডাঙৰ এজেণ্ডা হ'ব লাগে আৰু এইটো ক্ষেত্ৰত মোৰ প্লেন আছে মই আপোনালোকৰ লগত পাতিম সময়ত আমাৰ অসমৰ মানুহখিনিও বুজি পাব লাগিব যে আমি যদি ভূমিৰ পট্টা নিদিওঁ পট্টাটো নিদিয়ালৈকে মাতব্বৰে খাই থাকিব পট্টা দিলে দৰিদ্ৰ মানুহে পাব মোৰতো লাহৰি ঘাটৰ অভিজ্ঞতাটোৱে মোৰ চকু মুকলি কৰি দিলো ইমান দিনা মাতব্বৰ শব্দটো আমি পঢ়িহে আছিলোঁ এই মাতব্বৰবিলাকে দুটা তিনিটালৈকে বিয়া কৰাই দিম অন ৰেকৰ্ড মই ইনকুৱাৰী কৰিলো মানুহৰ মাটিৰ খেতি কৰিব দিয় তই খেতি কৰিব দিম তোৰ ছোৱালীটো মোক দিব লাগিব এনেকুৱালৈকে কাম আছে এইবিলাক ঘটনা গতিকে মাতব্বৰৰ হাতৰ পৰা চৰৰ মাটি মুক্ত কৰিলে গভৰ্ণমেণ্টৰ হাতত বহুত ছাৰপ্লাছ মাটি আহি যাব এখন চৰ আছে ধৰি ললো ভাঙনমাৰী চৰ সাত হাজাৰ বিঘা মাটি আছে প্ৰত্যেক পৰিয়ালক ছয় বিঘা কৰি যদি দিওঁ এক্সট্ৰা তিনি হাজাৰ বিঘা মাটি চৰকাৰী হৈ যাব তাত চৰকাৰৰো লাভ আছে কিন্তু এতিয়া তাত যিহেতু ভূমি লেখন কিয় হোৱা নাছিল কাৰণ এটা পলিটিকেল পাৰ্টী হওক বা তাৰ ৰাজনীতিটো মাতব্বৰৰ কণ্ট্ৰলত আছিল মাতব্বৰে বাহিৰত আহি দাবী কৰে যে ভূমি লেখন হ'ব লাগে কিন্তু সেইটো নকৰেগৈ ভূমি লেখন কাৰণ একোজন মাতব্বৰৰ হাতত এহেজাৰ বিঘা সাতশ বিঘা চাৰিশ বিঘা পাঁচশ বিঘালৈকে মাটি আছে যদি মই অসত্য কৈছো লাহৰিঘাটৰ বিধায়কক সোধক সেইকাৰণে চৰত যদি আমি মানুহখিনিক সাত বিঘা সাত বিঘা মাটিও দিওঁ লেণ্ড পলিচি মতে বহুত মাটি চৰকাৰৰ ছাৰপ্লাইজ হৈ যাব সেইকাৰণে সেইকাৰণে কৈছো যে মোৰ মাইণ্ডত মোৰ মাইণ্ডত প্ৰতিজন দৰিদ্ৰ দুখীয়া মানুহৰ কনচাৰ্ণ মোৰ মাইণ্ডত আছে কিন্তু যেতিয়ালৈকে মৰাণ মানুহখিনিক মাটি নিদিওঁ মটকক নিদিওঁ চুতীয়াক নিদিওঁ জনজাতিক নিদিওঁ তেতিয়া বেলেগক দিব গ'লে ভুল কৰা হ'ব নহয় এটাটো চিৰিয়েলি আহিব লাগিব গতিকে এই চিৰিয়েলটো মই ভাবোঁ অহা এবছৰৰ ভিতৰত এছ টি এছ চি আৰু অ' বি চি মানুহখিনিৰ মাটিৰ সমস্যা আমি সমাধান কৰি দিব পাৰিম তাৰ পিছত আপোনালোকৰ লগত আমি বহিম যে মাতৱৰ কবলৰ পৰা চৰৰ মাটি কেনেকে উদ্ধাৰ কৰিব পাৰি আৰু লাহৰি ঘাট বাইশজন মাতৱৰক মাতিম আপোনালোকো মোৰ লগত মিটিঙত উপস্থিত থাকিব একো একোজন মানুহে বাবা তই দুখ পাই আছনি তই তই বেয়া নাপাবি মনটো তালৈকে মনটো বেয়া লাগে নাই নাই এই কাৰণে আচৰিত পালো ওৰাঙত মানুহখিনি ওৰাঙত কিয় গৈছিল মই বহুত ৰিচাৰ্ছ কৰি আছো এইটো ক'লে আপোনালোকে অলপ কনচেপ্টটো ভাঙিব লাহৰি ঘাটৰ মানুহখিনি যেতিয়া মাতব্যৰে লৈ ললে দুখীয়া মানুহখিনিয়ে মাতি নাপাই ওৰাঙত ফৰেষ্ট ভাঙি দিলেগৈ যেতিয়া ওৰাঙত আমি মানুহখিনিক উঠালো তেতিয়া মোক আমচুক মই ক'লো যে ওৰাঙত কিয় যাব লাগে লাহৰি ঘাটত মই বহাই দিম তেতিয়া আমচুৱে ক'লে বহাই দিয়ক মই ডি চিক ক'লো বহাই দিয়ক তেতিয়া ডি চিয়ে মোক ক'লে ছাৰ মাটিয়ে নাই বোলো মাটি নাই মানে বোলে মাতত বৰে মাটি ৰাখি থৈছে বোলে গম পিতাতে মাতত দব মানুহখিনিক বহা তাৰমানে যদি দুখীয়া মানুহখিনিয়ে মাটিটো লাহৰি ঘাটতে পালেহেঁতেন নদী পাৰ হৈ ওৰাঙত নগ'লেই হেতেন নহয় হয় নহয় এতিয়া এই আপোনালোকে কিছুমান বস্তু মই সংখ্যালঘু বিধায়কসকলৰ লগত বহিম কিছুমান বস্তু স্বীকাৰ কৰিলেহে দৰিদ্ৰ মানুহখিনিয়ে সুবিধা পাব যে হয় আমাৰ সমাজ ব্যৱস্থা এনেকে চলি আছে আমাক ভোট লাগে আমি নোৱাৰো আপোনাক ভোট নালাগে আপুনি কৰি দিয়ক কামখিনি আমাকতো ভোটো নালাগে গতিকে আমি কৰি দিয়াত আমাৰ অসুবিধা নাই যিটো কাম আপোনালোকে কৰিব নোৱাৰে ভোটৰ কাৰণে মোক যিহেতু ভোট নালাগে মোক ব্যৱহাৰ কৰি আপোনালোকে কামটো কৰাই লওক মই বেয়া কৈছো নেকি কাৰণ আপোনালোকে কিছুমান কাম কৰিম বুলি কলেও কৰিব নোৱাৰে আপোনালোকক ভোট লাগে আৰু ভোট লাগে কাৰণেই ইমান দিন কামটো হোৱা নাছিল অসমত ষাঠি বছৰ আমাক ভোট নালাগে কাৰণে আমি সাহসেৰে মাতৱবোৰ একেদিনাই চাফ কৰি দিব পাৰিম গতিকে সেইকাৰণে আপোনালোকৰ লগত মই বহিম বচুন্ধৰাটোক লৈ হিংসা কৰিব নালাগে বচুন্ধৰাটো বচুন্ধৰা জেগাত যাব দিয়ক এইটো লৈ আপোনালোকে আপত্তি কৰি থাকিলে মানুহে ভাবিব যে এই আমাৰ এওঁলোক পিছত আহিলে যদি পুৰণা মানুহখিনিয়ে মাতি পালে মনটো কিয় বেয়া কৰিব লাগে আপোনালোক যিমানে উদাৰ হ'ব এইফালৰ মানুহবিলাকো সিমান উদাৰ হ'ব এইটো এটা জাতি গঠনৰ প্ৰক্ৰিয়াটো এটা চিষ্টেমেটিক চলে যিদিনাখন দুটা সন্তান হ'ব আমি থ্ৰেট অনুভৱ নকৰিম তেতিয়া আমি আপোনালোকৰ ওচৰ চাপি যাম আপোনালোকেও মোক সহায় কৰিব লাগে যে হয় দুটা সন্তান হওক যেতিয়া বাল্য বিবাহ নহ'ব আপোনালোকৰ ওচৰত আমিও আগবাঢ়ি যাম যে এইটোতো একে ছচাইটি এই যে পাৰ্থক্য এজন অসমীয়া শিৱসাগৰৰ মানুহ বৰপেটাত গ'লে এখন বেলেগ দেশত অহা যেন ভাবে আৰু এইটো কি ছিষ্টেম এই এই বস্তুটো আমি নোহোৱা কৰি দিব লাগিব যে শিৱসাগৰ আৰু বৰপেটাৰ সমাজ ব্যৱস্থাত কোনো পাৰ্থক্য নাই তেতিয়া চবেই চবক নিজৰ বুলি ভাবিব পাৰ্থক্যটো এইটো নহয়তো আপোনালোক মছজিদত যায় মই মন্দিৰত যাওঁ পাৰ্থক্যটো সেইটোত নহয় সেইটো ভুল ভাবিবই নালাগে পাৰ্থক্যটো হ'ল আপোনালোকৰ সমাজ ব্যৱস্থাটো আৰু আমাৰ সমাজ ব্যৱস্থাটো নিমিলে নিমিলে কিয় যেতিয়া এজন শিৱসাগৰৰ পৰা মানুহ যায় বৰপেটাত দেখে এজনী পঁচিছ বছৰীয়া ছোৱালীৰ গাতে পাঁচটা পাঁচটা বাচ্ছা তেতিয়া মানুহজনে ভয় খাই যায় ন যে এইখন মই কোনটো দুনিয়াত আহিলোঁ সেইখিনি ৰিফৰ্ম আমি আনিব লাগিব আহিছে নহয় নহয় এডুকেশ্যন বুলি নহয় চেষ্টা লাগিব এডুকেশ্যনৰ নামত আটাইতকৈ বেছি ভেঞ্চাৰ স্কুলটোতো চৰ এৰিয়াতে আছে অসমত প্ৰাদেশিকৃত স্কুল যদি এতিয়া ডেন্সিটি অৱ স্কুল চাই বৰপেটা ধুবুৰী গোৱালপাৰাত যিমান স্কুল আছে ডিব্ৰুগড় শিৱসাগৰত ইমান স্কুল নাই নহয় গতিকে আপোনালোকক স্কুল কিয় বেছি লাগে জনসংখ্যা বেছি কাৰণে

লাহৰি ঘাট আৰু লামডিঙৰ দুটা মোৰ অভিজ্ঞতা হ'ল লামডিঙৰ পাহাৰত এজন মানুহে লৈ গ'ল যে আদা খেতি কৰিব লাগে বুলি পাহাৰত পোন্ধৰ হাজাৰ মানুহক উঠাই দিলে নিজৰ গাঁও নিজৰ ঘৰ আছিলেই এতিয়া সেই পোন্ধৰ হাজাৰ মানুহক ফৰেষ্টত গৈ কোনে স্কুল দিব কওকচোন ফৰেষ্টতো স্কুল বনোৱা ষ্টেটে নোৱাৰে কাজিৰঙাৰ এভিকশনৰ কাৰণে গ'লো দেখিলো কাজিৰঙাৰ বুঢ়া পাহাৰৰ বুকুৰ মাজতে গাঁও বহি আছে এতিয়া বুঢ়া পাহাৰৰ বুকুৰ মাজত কোনে স্কুল পাতিব মাটিও আছিলে বেলেগ জেগাত কিন্তু বুঢ়া পাহাৰৰ মাটিৰ সাৰুৱাৰ তত্বটো দেখি তাত কোনোবা মাতব্যৰে মানুহবিলাক লৈ যায় বহাই দিয়ে গতিকে চাওক এইটোতো ডকুমেণ্টেড গৱেষণাৰ কথা আপোনালোকৰ সামাজিক জীৱনটো ফিউডিয়েলিজিম এতিয়াও আছে তাকতো অস্বীকাৰ কৰি লাভ নাই কিন্তু আৰু আপোনালোকৰ আনাডাৰ এছপেক্ট আছে দুইটা বহিলে সমাধান ওলাব গতিকে মইতো পজিটিভলি কথা কৈ আছো মইতো এটাও নিগেটিভলি কথা কোৱা নাই সেইকাৰণে এটা বচুন ধৰা অসমত নিশ্চয় আহিব যে মাতৱৰৰ পৰা মাটি মুকলি কৰি দৰিদ্ৰ কৃষকক দিব লাগে ডেফিনেটলি আহিব তেতিয়া অকল আপোনালোকে তাৰ লাভ পাব কিন্তু য়েছ সেইকাৰণে মই এটাই অনুৰোধ কৰিছোঁ যে বসুন্ধৰাটোক আপোনালোকে মুকলিকৈ সমৰ্থন কৰক যে তেওঁলোকে পাই যাওক আজি মই আপোনালোকে কেতিয়াবা চৰাইদেউ মৈদামত যাব তাতে দেখিব তাতে এখন বৰ্ড আছে যে আমি অহাৰ ইয়াৰ আগত মৰাণসকলে ইয়াত বসতি কৰিছিল যোগেন্দা মই ঠিকে কৈছো নে বৰ্ডখন লিখা আছে তাৰমানে আহোমসকল অহাৰ আগতো তাত মৰাণসকল আছিল গতিকে তেওঁলোকৰ কাৰণে আজি দুহেজাৰ তেইছত বচুন্ধৰা দিয়াটো কিমান লাজৰ কথা ভাবকচোন তেওঁলোকেতো আজিৰ পৰা কেতিয়াবাই মাটিৰ পট্টা পাব লাগিছিল আজিৰ ৰণ চিলাপথাৰত ভুৱন পেগু ডাঙৰীয়াৰ লগত মই কথা পাতিছো এই মানুহসকলে জোনাই চিলাপথাৰত বড়ো মিচিং যুগ যুগ ধৰি বাস কৰি আছে মাটিৰ পট্টা তেওঁলোকৰ আগৰ হাতত নাছিল আমাৰ কাৰণে লাজৰ কথা নহয় জানো আজি তেওঁলোকে পাওক আৰু তাৰ পিছত আমি আমাৰ খিনিৰ কাৰণে চেষ্টা কৰিব লাগে গতিকে তেৰ লাখ আবেদনটোলৈ আপোনালোকে বৰ কনচিয়াছ নহব ধুবুৰী গোৱালপাৰাত লাখ লাখ মানুহে আবেদন কৰিছে সেইকাৰণে তেৰ লাখ বুলি কওঁতে ডিব্ৰুগড়ত কোনো বাট পৰা নাই লখিমপুৰত বাট পৰা নাই নলবাৰীত বাট পৰা নাই বা আমাৰ গোলাঘাটত বাট পৰা নাই ক'ত বাট পৰিছে তেৰ লাখ সংখ্যাটো ক'ৰ পৰা আহিছে ধুবুৰী গোলাঘাট গোৱালপাৰা নগাঁও মৰিগাঁও এই মানুহখিনিক আমি ইচ্ছা কৰি দিয়া নাই কাৰণ বচুন্ধৰা আপোনালোকৰ কাৰণে আনিব লাগিব চৰকাৰী মাটিত নহয় মাতব্বৰৰ পৰা মাটিখিনি মুক্তি কৰি তাৰ কাৰণে ভূমি লেখন হ'ব লাগিব ভূমি পঞ্জীয়ন হ'ব লাগিব এই কামবিলাক কৰিব লাগিব আমি কৰিম কাৰণ চৰৰ মাটিখিনি আন এডমিনিষ্ট্ৰেট কৰি এৰি থৈ দিলে আমাৰ লছ সেইকাৰণে কংগ্ৰেছে কৰিব নোৱাৰা কাম এই চৰকাৰে কৰি দিব আপোনালোকক আজি যদি গোটেই চৰৰ মানুহখিনি আমি আন এডমিনিষ্ট্ৰেট কৰি ৰাখোঁ ঠিক নহয় অ ইকলজিৰ কাৰণে যিখিনি চৰ লাগিব তাৰ কথা বেলেগ ইয়াৰ মানুহ লৈ তাত ৰাখি দিম এই চৰটো ইক'লজিৰ কাৰণে দৰকাৰ ব্ৰহ্মপুত্ৰৰ কাৰণে দৰকাৰ তাক আমি মুকলি কৰি ৰাখিম সেইকাৰণে মই শেষত এইটো কাৰণে উঠিলোঁ কাৰণ ৰাজ্যপালৰ ভাষণ দিওঁতে অকল বচুন্ধৰাৰ ওপৰত কৈ থাকিব দিগদাৰ বচুন্ধৰাটো লৈ পেলাই কোনো জনজাতীয় লোকৰ ক্ষোভ নাই কোনো অ বি চি লোকৰ ক্ষোভ নাই কোনো চিডুল কাষ্ট লোকৰ ক্ষোভ নাই তাৰমানে যাৰ কাৰণে বচুন্ধৰা আনিছো তেওঁলোকৰ ক্ষোভ নাই এতিয়া যাৰ ক্ষোভ আছে তেওঁলোকৰ কাৰণে বচুন্ধৰা নহয় যদি আজি লিডাৰ অৱ অপজিশ্যনে কৈছে নাজিৰাত যদি কোনোবা মানুহ বাদ পৰি গৈছে মই এছ ডি অক আজিয়ে কৈ দিম যে আৰু এখন মিটিং পাতক এল এছ চি পাতক দি দিয়ক যদি তিতাবৰত কোনোবা মানুহ বাদ পৰি গৈছে মই আজিয়ে ক'ম এখন মিটিং পাতক দি দিয়ক কিন্তু বৰপেটা গোৱালপাৰা ধুবুৰীত কোৱাৰ পৰিৱেশটো অহা নাই সেইটো কাৰণে আমি নেক্সট লেভেলত আমি কথা পাতিম আমি চিন্তা কৰিম আৰু মাতৱৰৰ পৰা মাটিখিনি আমি মুক্ত কৰিবই লাগিব এইটো হৈছে মেজৰ কথা ধন্যবাদ অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছো বসুন্ধৰা বিষয়ে গোটেইখিনি কোৱাৰ বাবে মই উপায়ুক্ত মহোদয়ক মোৰ সমষ্টিৰ খিলঞ্জীয়া মানুহ বঞ্চিত হোৱাৰ বিষয়ে দিছো এল এছ চিত দিয়াৰ পিছতো এজন মানুহক তেওঁৰ ধৰ্মৰ ভিত্তিত আজি দুবছৰ ধৰি বঞ্চিত কৰি থকা হৈছে মুখ্যমন্ত্ৰীয়ে কোৱাৰ বাবে মুখ্যমন্ত্ৰীও দৃষ্টিগোচৰ কৰিম দ্বিতীয়তে মহোদয় আমাৰ এই বৰ্তমানৰ বিজেপি চৰকাৰে লেণ্ড পলিচি দুহেজাৰ ঊনৈছ আনিছিল আৰু এই লেন্ড পলিচিখন অনুসরই রায়ত সকল অগ্রাধিকার দাবেন যদি উনিশশো একসত্তর সনের আসাম টেনান্সি একটেম্পরি সেটেলমেন্ট কিন্তু নগাঁও মিকিৰ মিকির গ্ৰান্তত মহোদয় আমি জানো তাতে এটা পাৱাৰ কোম্পানীক মাতি দিয়া হল তাত ঊনৈছশ ষাঠি সত্তৰ চনৰ পৰা বহি থকা জনজাতি কাৰ্বি জনজাতি চাহ জনজাতি লোকসকলক রতিখিন থাকছ বঞ্চিত করে গোটে আইনখিন ভায়োলেট করা হল আর বসুন বিচার পে নাই গতি এই কথা দৃষ্টিগোচর করছো ভবিষ্যৎ সময় আপনার যোগেদি সরকার পুনর দৃষ্টিগোচর করি যেহেতু খিলঞ্জিয়র কাল উত্তর পূব ভারতের অন্যতম বৃহৎ ধর্মীয় অনুষ্ঠান শ্রীমন্ত শঙ্কদেব সংঘর তিরানব্বই সংখ্যক অধিবেশন তিনিদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া অধিৱেশনত ৰঙিয়াৰ হাতীখলা পথাৰত লাখ লাখ ভকত বৈষ্ণৱক আঁতৰিবলৈ ইতিমধ্যে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আয়োজকে দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হ'ব ৰঙিয়াৰ হাতীখলা পথাৰ দিন ৰাতি একাকাৰ কৰি এনেদৰে শ্ৰমদানত নামি পৰিছে সকলো ইতিমধ্যে অধিৱেশনলৈ আহিবলৈ আৰম্ভ কৰিছে বিভিন্ন প্ৰান্তৰ আই পাপসকল আজিও অধিৱেশনস্থলীত আৰম্ভ হৈছে আধ্যাত্মিক পৰিৱেশ ভকত বৈষ্ণৱক আপ্যায়ন কৰিবলৈ প্ৰস্তুতি চলাইছে আয়োজকে পঞ্চাছ লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰিবৰ বাবেই এই ব্যাপক প্ৰস্তুতি দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হৈছে ৰঙিয়াৰ হাতীখলা পথাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দিয়া হৈছে তিৰান্নব্বৈ সংখ্যক অধিৱেশন মাজত মাথো কেইটামান ঘণ্টা উখল মাখল পৰিৱেশ ৰঙিয়াৰ মৰাণজানাৰ হাতীখলা পথাৰৰ অধিৱেশনস্থলীত অধিৱেশনত অংশগ্ৰহণ কৰা পঁচিছ লক্ষাধিক লোকৰ ভিতৰত পঞ্চাছ হাজাৰ লোকৰ বাবে সাজু কৰা হৈছে শিবিৰ এশ এঘাৰটা শিবিৰত সাতাইছ হাজাৰ সাতশ পঞ্চাছগৰাকী ভকত বৈষ্ণৱ আই মাতৃ আই থকাৰ ব্যৱস্থা কৰা হৈছে লগতে অধিৱেশনস্থলীতেই দহ হাজাৰ সেৱক সেৱিকাই একেলগে থাকিব পৰাকৈ সম্পূৰ্ণ সাজু কৰি ৰখা হৈছে এটা বৃহৎ আকাৰৰ বিশেষ শিবিৰ আনহাতে ওচৰৰ স্কুল কলেজ আৰু সংঘৰ বাইছটা ঘৰ সাজু কৰি ৰখা হৈছে অধিৱেশনত অংশগ্ৰহণ কৰা ধৰ্মপ্ৰাণ ৰাইজৰ বাবে শিবিৰত থকা প্ৰায় পঞ্চাছ হাজাৰ ভকত বৈষ্ণৱ বাপ বান্ধৱ আই মাতৃক শুশ্ৰূষা কৰাৰ বাবে সেৱক সেৱিকাক সাজু কৰি ৰখা হৈছে ইতিমধ্যে দূৰ দূৰণিৰ পৰা ধৰ্মপ্ৰাণ ৰাইজৰ সোত বোৱা পৰিলক্ষিত হৈছে অধিৱেশনস্থলীলৈ ধৰ্মপ্ৰাণ লোকসকলে নাম কীৰ্তন কৰি অধিৱেশনস্থলীত এক উখল মাখল পৰিৱেশৰ সৃষ্টি কৰিছে আৰু সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল